নমস্কাৰ। কবিতাৰ শিৰোনামা মৌন সময়ৰ গুঞ্জন। কেতিয়াও নভবা কথাবোৰ কেতিয়াবা কথা হৈ ধৰা দিয়ে, অৰ্থপূৰ্ণ নতুবা শুভাৰ শিশু, সুখ দুখ হাঁহি আনন্দৰ নিজৰা হৈ, মহাসাগৰৰ বুকুৰ চুনামি হোৱাৰ দৰে কেতিয়াবা তছনছ হ'ব পাৰে জীৱন। কেতিয়াবা জোৱাৰবিহীন নদীৰ বুকুৰ মহিম যাত্ৰাৰ দৰেও হ'ব পাৰে জীৱন। কেতিয়াও নভবা কথাবোৰ কেতিয়াবা কথা হৈ পৰে, সপোনৰ বাটবোৰ সৰে, যেনেকৈ সৰে নিয়ৰ দুবুৰিত। খৰস্ৰোতা নদী নাথাকে কেতিয়াও, মৌন সময় একান্তই নিজৰ, বৈ যোৱাতেই যিহেতু থাকে নদীৰ জীৱন। কেতিয়াও নভবা কথাবোৰ কেতিয়াবা কথা হৈ পৰে, অৰ্থপূৰ্ণ নতুবা শুভাৰ শিশু, সুখ দুখ হাঁহি আনন্দৰ নিজৰা হৈ। কেতিয়াবা জীৱন আনৰ বাবেই জিৰয়, কেতিয়াবা আনৰ বাবেই নৰয়, নিজৰ বাবেই কেৱল জীৱনে নকঢ়িয়াল সুখ সপোন আৰু যন্ত্ৰণা। সময়ে কোলা পাতি লোৱাৰ দৰে লক্ষ্যজনৰ কেতিয়াবা কঢ়িয়াই আপুনি আৰু মই, মৌন সময়বোৰে যিদৰে কঢ়িয়াই অবিৰত এৰি অহা সময়ৰ গুঞ্জন।